Hello and welcome to the world of Augmented Chords. আজিৰ ভিডিঅ'ত মই দেখাম Augmented Chords কেনেকৈ বনোৱা হয়, ইয়াৰ শেপছ কি কি আৰু ইয়াৰ ইউজেছ কি কি। তো বেছি পলম নকৰি ষ্টাৰ্ট কৰোঁ আজিৰ ভিডিঅ'। লেটছ ষ্টাৰ্ট। তো Augmented Chords কেনেকৈ বনোৱা হয়। সি as usual আমি লৈ লম সি নোটটো আমি লৈ ললো ওকে। তো সিৰ পৰা আমি যদি চাৰিটা হাফ ষ্টেপ আগলৈ যাওঁ, সিৰ পৰা যদি চাৰিটা হাফ ষ্টেপ যাওঁ তো মানে সেমিটোন সি পৰা সি শাৰ্প এটা, সি শাৰ্প পৰা ডি দুটা, ডি শাৰ্প পৰা ডি শাৰ্প তিনিটা আৰু ডি শাৰ্প পৰা ই চাৰিটা হাফ ষ্টেপ যদি আমি যাওঁ সি ই ওকে। এইটো ই মই ইয়াত ধৰি লৈছোঁ সি ই, আৰু তাৰ পৰা যদি আকৌ চাৰিটা হাফ ষ্টেপ যাওঁ আমি পাম জি শাৰ্প। তো সি ই জি শাৰ্প এইকেইটা নোট মিলাই দিলে আমি পাম সি অগমেণ্টেড। আৰু যদি ইয়াক আমি সি মেজৰ স্কেলৰ লগত কম্পেয়াৰ কৰি পেলাই চাওঁ তেতিয়া আমি ফৰ্মুলাটো পাম 1 3 আৰু শাৰ্প 5। সি মেজৰ স্কেলত চি ডি ই এফ জি থাকে, কিন্তু ইয়াত চি ডি ই এফ জি শাৰ্প নোটটো আমি ভৰাই দিব লাগিব। তো চি ই জি শাৰ্প 1 3 শাৰ্প 5, দ্যাট ইজ দ্য ফৰ্মুলা অফ অগমেণ্টেড। আমি যদি জিলে যাওঁ হয়নে, তো ইয়াত থাকিব জি কি থাকে জি জি বি আৰু ডি থাকে, ইয়াত জি বি ডি শাৰ্প হ'ব হয়। এত কি থাকিব, এ থাকিলে আমাৰ এ চি শাৰ্প ই থাকে, তো এইবাৰ এ চি শাৰ্প এফ। এইটো আমি এ এনেকৈ ধৰোঁ হয়নে, এফ নোট এটো হয়। তো দ্যাট ইজ আৱাৰ এ অগমেণ্টেড। তেনেকৈ আমি অগমেণ্টেড কৰ্ডবিলাক পাম। আৰু এটা কথা, অগমেণ্টেড কৰ্ড আচলতে ৰিপিটেটিভ হয়। যেনেকৈ মই ডিমিনিছ কৰ্ডৰ কথা কৈছিলোঁ, যদি নাই চোৱা চাই ল'ব, লিংক ইজ হিয়াৰ। আৰু একেই টাইপতে ইয়াতো আমাৰ ৰিপিটেটিভ হয় কৰ্ডকেইটা। কেলেনো, কাৰণ আমি যদি চাওঁ চি ই জি শাৰ্প সেইটো হ'ল চি অগমেণ্টেড। এতিয়া যদি আমি ই অগমেণ্টেড চাওঁ তাৰ 1 3 শাৰ্প 5 হ'ব ই জি শাৰ্প আৰু চি একেকেইটা নোটেই হয়নে। ইয়াতো যদি চাওঁ ই জি শাৰ্প চি, ইয়াত যেনিবা আছিলে চি ই জি শাৰ্প, জাষ্ট অৰিয়েণ্টেশ্যনটো বেলেগ হৈ গৈছে। তো আমি বেছ নোটটো যদি আমি সলাই থাকোঁ তেতিয়া আমাৰ একেকেইটা নোটেই আমি পাম। জাষ্ট চি ই জি মানে 1ৰ পৰা যদি আৰম্ভ কৰোঁ যিটো 1 3 শাৰ্প 5, তাৰপিছত সেই 3টোক যদি আমি বেছত লৈ যাওঁ দেন উই উইল গেট ই অগমেণ্টেড হুইচ ইজ ছেইম এজ চি অগমেণ্টেড। আৰু তাৰপৰা যদি আকৌ আমি যদি জি শাৰ্পলৈ যাওঁ তেতিয়া জি শাৰ্প চি আৰু ই পালোঁ একেকেইটা হয়নে। তো এইকেইটা কৰ্ড ৰিপিটেটিভ হয়। কেনেকৈ ৰিপিটেটিভ হয়, গিটাৰত মনত ৰাখিবলৈ বহুত ভাল। এইটো যদি 1 ফ্ৰেট নম্বৰ 1 ধৰি লওঁ 1 2 3 4 5, 5 নম্বৰ ফ্ৰেটটোলৈ আমি গুচি যাওঁ, দেন ইট ইজ ই অগমেণ্টেড অৰ চি অগমেণ্টেড ইজ গেটিং ৰিপিট। আকৌ ছেইম একেই যদি জি অগমেণ্টেড যাওঁ তাৰপৰা আমি 5টা গুচি যাওঁ, তাৰপৰা আমি 5টা গুচি যাওঁ, ছেইম হ'ব যদি আমি এ শাৰ্প যাওঁ, এ শাৰ্প অগমেণ্টেড ছেইম একেকেইটাই হ'ব। তো আমাৰ ৰিপিট হৈ থাকে। কেইটা ধৰিৰ পিছত 5টা ফ্ৰেটৰ পিছত 1 নম্বৰ ফ্ৰেটটো আমি ধৰিব লাগিব, এইটো আমি 1 নম্বৰ বুলি ধৰি ল'ব লাগিব, তাৰপিছত আমি গৈ থাকিলে ওলাই যাব অ'কে। এতিয়া আহোঁ আমি ইয়াৰ ইউজেছলৈ। এই ইউজেছখিনি কি কি অগমেণ্টেডৰ। ভেৰি চিম্পল কৰ্ড প্ৰগ্ৰেশ্যন এটা যদি মই কওঁ 1 4 5 1 4 5 ইন দ্য কি অফ এ যদি আমি কওঁ তেতিয়া আমাৰ কৰ্ডকেইটা হ'ব এ মেজৰ, ডি মেজৰ which is the 4 chord আৰু ই মেজৰ নহয়নে। এতিয়া আমি জানো যে 5ৰ পৰা 1 ল'লে আমাৰ চবকৈ ধুনীয়াকৈ ৰিজল্ভ হয়। যিকোনো এটা গান যদি আমি চাওঁ বৰ ধুনীয়া ৰিজল্ভ হয়। চি মেজৰৰ ক্ষেত্ৰত চালে জিৰ পৰা চিলে বেছিকৈ আহে, জি ক্ষেত্ৰত চালে আমাৰ চি ই জি যদি চাওঁ তেতিয়া
ডি হয় তো ডিৰ পৰা জিলে আমাৰ বেছি ধুনীয়াকৈ আহিব তেনেকৈ চিত থাকিলে আমাৰ জিৰ পৰা চিলে আহে তেনেকৈ এই ক্ষেত্ৰত আমাৰ ইৰ পৰা এলে আমাৰ আহিবলৈ ভাল হয় তো এতিয়া সেই 5 পৰা যেতিয়া 1লৈ আহোঁ 5 পৰা 1লৈ আহোঁতে সেই 5 কৰ্ডটো কেতিয়াবা আমি ডমিনেন্ট 7 কৰি পেলাওঁ যেনেকৈ হয় ডমিনেন্ট 7 কৰি পেলাওঁ তো এতিয়া সেই ডমিনেন্ট 7ৰ জেগাত আমি অগমেন্টেডো দিব পাৰোঁ যেনেকৈ হয়নে তো এনেকুৱা আমি কৰিব পাৰোঁ নেক্সট আমি যদি ভইচ লিডিঙৰ ক্ষেত্ৰত আমি ইউজ কৰিব পাৰোঁ ভইচ লিডিং মানে ধৰক মোৰ ওচৰত কিবা সুৰ এটা আছে সেই সুৰটোত অকল ইয়ালৈ যাব ইৰ পৰা আমাৰ এফ চাৰ্পলৈ যাব যদি কৰ্ডত চাওঁ তেতিয়া অ'কে এৰ পৰা আমাৰ এফ চাৰ্প মাইনৰ গৈছে মানে 1ৰ পৰা 6লৈ গৈছে তো তেতিয়া আমাৰ মাজত এই এফ নোটটো আছে নহয় তো এই এফ নোটটো আমি ইউজ কৰিব পাৰোঁ অকণমান টেনশ্যন আনিবৰ কাৰণে মানে এই বস্তু যদি কৰিব লাগে তেতিয়া আমি ইয়াত ধুনীয়াকৈ এটা অগমেন্টেড কৰ্ড ইউজ কৰিব পাৰোঁ এ অগমেন্টেড সৰি এ আৰু এই অগমেন্টেড এফ চাৰ্প বা এইটো আমি এফ অগমেন্টেড বুলি ক'ব পাৰোঁ নহয় তো এইটো আমি বহুত ধুনীয়াকৈ কৰিব পাৰোঁ তো 1ৰ পৰা 6 কৰ্ডলৈ যাওঁতেও আমি এইটো ইউজ কৰিব পাৰোঁ এতিয়া সেই একে এফ চাৰ্প নোটটো এই যোনটো এফ চাৰ্প নোট সেই এফ চাৰ্প নোটটো কেতিয়াবা বি মাইনৰটো আছে হয়নে তো এই বি মাইনৰ নোটটো সৰি বি মাইনৰ কৰ্ডটো এ মেজৰৰ কাৰণে 2 নম্বৰ কৰ্ড হয় এ বি চি চাৰ্প এনেকৈ যায় চ' এ মেজৰ বি মাইনৰ যদি আপোনালোকে এইখিনি নাজানে ডাইটনিক কৰ্ডছ তেনেহ'লে মোৰ এইটো ভিডিঅ' চাই ল'ব তো এ অগমেন্টেড বা এফ অগমেন্টেড কথা একেটাই বি মাইনৰ তো 1ৰ পৰা 2 কৰ্ডলৈ যাওঁতে আমি মাজতে এটা অগমেন্টেড ভৰাব পাৰোঁ তাৰপিছত একে এফ চাৰ্প নোটটো কিন্তু আমাৰ ডিটো আছে এতিয়া ডিলে যাবলৈ ক্ষেত্ৰতো আমি মাজত অগমেন্টেড দিব পাৰোঁ ডিটো হ'ল 4 কৰ্ড ইন দ্য কি অফ এ তাৰপৰা আকৌ আমি ইলে গুচি যাব পাৰোঁ যদি গোটেইটো মই আকৌ বজাওঁ মই ই অগমেন্টেড দি পেলাই আকৌ এলে গুচি আহিম নহয় তো সেইটো আমি কৰিব পাৰোঁ আৰু এটা বহুত ধুনীয়া হেৰি হয় আমি মডুলেশ্যন কৰোঁতে মানে আমি যে স্কেল এটা চেঞ্জ হৈ যায় গানৰ মাজত কেতিয়াবা দেখিছেনে এটা গান আৰম্ভ হয় এটা স্কেলত তাৰপিছত গুচি যায় বেলেগ এটা স্কেললৈ তো তেনেকুৱা গানৰ আমি সেই মডুলেশ্যনটো কৰিবৰ কাৰণে সেইটো আচলতে মডুলেশ্যন বুলি কোৱা হয় সেইকাৰণে মই কৈছোঁ যে মডুলেশ্যন কৰিবৰ কাৰণেও আমি অগমেন্টেড কৰ্ড ইউজ কৰিব পাৰোঁ যেনেকৈ এৰ পৰা আমি গানটো এত আছে যেনিবা এই গানটো যদি আমি ডিলে লৈ যাবলৈ স্কেলটো যদি আমি ডিলে লৈ যাবলৈ হয় তেতিয়া আমি অগমেন্টেড ইউজ কৰিব পাৰোঁ যেনেকৈ এতে আছোঁ এতিয়া ডিলে গুচি গ'লোঁ তাৰপিছত গানটো আমি চিলে গুচি গ'লোঁ মানে গোটেই গানটো আমি বেলেগেই কৰি পেলালোঁ চিলে গুচি গ'লোঁ তো এই স্মুথ ট্ৰানজিশ্যনবিলাক কৰিবৰ কাৰণেও আমি অগমেন্টেড কৰ্ড ইউজ কৰিব পাৰোঁ যেনেকৈ মই ইয়ালৈ ডিলে যেতিয়া গ'লোঁ ডি বি মাইনাৰ জি কৰি দিলোঁ মানে ডিটো 1 কৰ্ড বুলি ধৰি ল'লোঁ আৰু বি মাইনাৰ ইজ এ 6 কৰ্ড জি ইজ এ 4 কৰ্ড অফ ডি আৰু আমি গানটো কিন্তু আৰম্ভ কৰিছিলোঁ 8 তো আকৌ এবাৰ মই বজাই দিওঁ আমি ক'বালৈ গুচি গ'লোঁ চিলে গুচি গ'লোঁ লাষ্টত গৈ ডি পা গৈ পেলাই নহয় তো এনেকুৱা ট্ৰানজিশ্যনবিলাক কৰিবৰ কাৰণেও আমাৰ অগমেন্টেড কৰ্ড ইউজ কৰা হয় আৰু অগমেন্টেড কৰ্ড কেনেকুৱা গানত আছে বুলি ক'লে ঘপককৈ মই কথাটো কৈ থাকোঁতে মনত পৰিলে মই যদি সেই কৰ্ডটো চাওঁ এই গানটো আছিলে যে মেৰী মা গানটো আছিলে যে তাৰে জমিন পৰ তাত যোনটো অন্তৰাটোত তো এইখিনি জেগাত
E7 কৰ্ডটো মই ইউজ কৰিছোঁ ইয়াত মানে E ডমিনেণ্ট 7 C পৰা E7 কিন্তু এই E7ৰ জেগাত আমি এটা আৰু বেছি টেনশ্যন দিবৰ কাৰণে অগমেণ্টেড আমি ইউজ কৰিব পাৰোঁ যেনেকৈ সেই যোনটো আমাৰ অকণমান বেছি টেনশ্যন পৰি গ'ল E7টো দিছোঁ কিন্তু তাৰ আগত কিন্তু দুটা বিটত মই অগমেণ্টেড কৰ্ডটো দিছোঁ তো বেছি টেনশ্যন আমি দিয়াব পাৰোঁ আকৌ এবাৰ কৰি দিছোঁ তো সেই তেনেকৈ আমি সেই গানটো ইউজ কৰিব পৰা যায় অৰিজিনেল গানটো আছেনে নাই মই নাজানো মোৰ ঘপককৈ এতিয়া মনত পৰিলে কথাটো কৈ থাকোঁতে তো তেতিয়া তেনেকৈ আপোনালোকে ইউজ কৰিব পাৰে আৰু ক'ত ইউজ কৰিব পাৰে ইউজ কৰি চাওক অগমেণ্টেড কৰ্ডছ আৰু কেনেকুৱা লাগিলে ক'ব আৰু যদি ভাল লাগিলে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব আৰু আহিম মই নতুন ভিডিঅ'লৈ আশা কৰোঁ আজি ভিডিঅ' বুজি পালে ধন্যবাদ বাই বাই